নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলৈ মই দিবাকৰ আছে স্বাগতম জনাইছো আৰু আমি এক বাতৰি সম্প্ৰচাৰ কৰিছিলো যোৱা 9 জুনত তে জখলামন্ধাত এগৰাকী যুৱতীয়ে যি বিহুৰ বিশ্ব অভিলেখ গুৱাহাটীত বিগত বৰ্ষত হল সেই বিহু অভিলেখত অংশগ্ৰহণ কৰি যি ধন লাভ কৰিছিল সেই ধনৰে তেওঁ এখন চাহ দোকান খুলিছিল আৰু এই বাতৰি আমি সম্প্ৰচাৰ কৰাৰ পিছতে তাৰ পিছদিনাই ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে তেওঁৰ সামাজিক মাধ্যমত এই যুৱতীগৰাকীৰ কৰ্মক প্ৰশংসা কৰি পোষ্ট দিছিল আৰু এই যুৱতীগৰাকী আছে কলিয়াবৰ সৰুভগীয়াৰ হেমপ্ৰভা বিশ্বাস আৰু হেমপ্ৰভা বিশ্বাসে জখলামন্ধাৰ আৰু এই মাজমজিয়াতে এখন চাহ দোকান খুলি সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে আৰু এই বাতৰি আমি সবিস্তাৰে সম্প্ৰচাৰ কৰিছিলোঁ নিউজ 18 অসম নৰ্থ ইষ্টত আৰু বৰ্তমান মই সেই দোকানখনলৈ ফোনতে উপস্থিত আছোঁ যিহেতু ইয়ালৈ দুই এদিনতে মুখ্যমন্ত্ৰী আহিব আৰু তাৰ বাবে দেখা গৈছে কিছু প্ৰস্তুতিও কৰা দেখা হৈছে প্ৰশাসনৰ ফালৰ পৰাই হওক বা ইয়াৰ পঞ্চায়তৰ ফালৰ পৰাই হওক আৰু এই মুহূৰ্তত মই সেই হেমবাবাৰ চাহৰ দোকানতে উপস্থিত আছোঁ আমি পুনৰ সেই দোকানখনৰ দৃশ্য দেখুৱাম এইখনেই হৈছে জখলামন্ধাৰ মাজমজিয়াত থকা হেমবাবাৰ চাহ পাণ তামোলৰ দোকান আৰু এই দোকানখনৰ বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰপিছতে তেওঁ জনপ্ৰিয় হৈ পৰিছিল সামাজিক মাধ্যমত সকলোৱে তেওঁ কৰ্মক প্ৰশংসা কৰিছিল আৰু তেওঁ দোকানখনলৈ বিচাৰি বহুজন লোক আহিছে এই যি পোষ্ট মুখ্যমন্ত্ৰীয়ে দিছিল সামাজিক মাধ্যম তাৰপিছতে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তও আহিছিল জিলা প্ৰশাসনৰ লোকো আহিছে আৰক্ষী অধীক্ষকো আহি গৈছে আৰু সমান্তৰালকৈ দোকানখনলৈ বহু লোকৰ সমাগম ঘটিছে চাহ খাবলৈকে আহিছে যুৱতীগৰাকী কৰ্ম প্ৰশংসা কৰিবলৈ বহু লোক আহিছে আৰু দেখা গৈছে যে দুই এদিনতে মুখ্যমন্ত্ৰী এই দোকানখনলৈ আহিব হেমাপ্ৰভা লগ কৰিবলৈ আহিব তেওঁ হাতৰ একাপ চাহ হয়তো তেওঁ জুতি ল'ব আৰু এই মুহূৰ্তত সেই দোকানখনতে মই আছোঁ আৰু হেমাপ্ৰভা দেখা গৈছে হেমাপ্ৰভা এইমাত্ৰ তেওঁ কলেজৰ পৰা আহিছে কলেজৰ ইউনিফৰ্ম সলনি কৰাই নাই সেই ইউনিফৰ্মে তেওঁ চাহৰ দোকানত কাম কৰি আছে কি ক'বা তুমি এতিয়া সামাজিক মাধ্যমত জনপ্ৰিয় হৈ গৈছা যিহেতু যি পোষ্ট মুখ্যমন্ত্ৰীয়ে কৰিলে কেনেকুৱা লাগিছে ভাল লাগিছে এনেকৈ মানে ধৰক সাংবাদিকসকলে নিউজটো প্ৰচাৰ কৰাৰ পাছত এনেকুৱা এটা ডাঙৰ পৰ্যায়লৈ যাব বুলি ভবা নাছিলোঁ এনেকুৱা এটা পৰ্যায়লৈ যোৱাৰ বাবে বহুত বেছি সুখী অনুভৱ কৰিছোঁ বহুত ভাল লাগিছে বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত কোন লোক ইয়ালৈ আহিছে বাতৰিটো সম্প্ৰচাৰ হোৱাৰ পাছত আমাৰ যেতিয়া চি এম ছাৰে তেওঁ ফেচবুক পেজত পোষ্টটো দিলে দিয়াৰ পাছত আমাৰ কেশৱ মহন্ত ডাঙৰীয়া তেওঁ আহিলে তাৰপাছত আমাৰ চিভিল এছ ডিও আহিছিল তাৰপিছত তেওঁৰ লগততো বহুতখিনি মানুহ ব্যক্তি আহিছিল ইয়ালৈ তাৰপাছত আমাৰ এছ পি ছাৰ আহিছিল আৰু ডি এছ পি ছাৰো আহিছিল তাৰপাছত আমাৰ জখলাবন্ধাৰ থানাৰ অ' চি ছাৰো আহিছিল তেওঁলোক সকলো ইয়ালৈ আহিছিল আৰু সকলোৱে একাপ একাপ চাহ খায়ো গৈছে ভাল পাইছে ভাল লাগিছে বুলিয়ে কৈছে চাহ কাপ তেনেকৈ কেনেকৈ তুমি ধৰক আৰম্ভ কৰিছিলা বিহুৰ পইচা পাই চাহ দোকানখন খুলিলা কিন্তু বেলেগ এটা সপোন আছিলে এখন স্কুটি লোৱাৰ কিয় কৰিলা এনে স্কুটি এখন নলৈ তুমি চাহ দোকান খুলিলা কিয় কৰিবলগীয়া হ'ল আচলতে স্কুটিখন ল'ম বুলি এটা সপোন আছিল যদিও এটাফালে এইটোও ভাবিছিলোঁ যে স্কুটিখন ল'লে সদায় কলেজলৈ আজা কৰিবলৈ হয়তো সুবিধা হ'ব কিন্তু আজা কৰিবলৈ তেলৰ পইচা তেল ভৰাবলৈ সেই পইচাটো মোৰ ওচৰত সেইটো সময়ত নাছিলে মই কম্পিউটাৰ ক্লাছ কৰাওঁ বা টিউচন কৰাওঁ যদিও মোৰ সেইখিনি যিহেতুকে মই বি এ পঢ়ি আছোঁ তাৰ কিতাপ কিনোতে বা গাড়ী ভাড়া দিওঁতে কৰোঁতে মোৰ সেইখিনি পইচা যায় আৰু ছোৱালী মানুহ যিহেতুকে নিজৰ বহুতো সামগ্ৰী ল'বলগীয়াও থাকে সেইখিনিতে মোৰ পইচাখিনি শেষ হৈ যায় তো তেল ভৰাবলৈ মোৰ মানে প্ৰতিদিনে ধৰক দিয়া পৰা আজা কৰোঁতেতো বহুতখিনি তেলৰ প্ৰয়োজন সেই সিমানখিনি তেলৰ কাৰণে মোৰ হাতত পইচা নাছিল সেই নথকাৰ বাবে ভাবিলোঁ যে এনেকুৱা এটা জেগাত পইচাটো খৰচ কৰোঁ য'ত নেকি এই পইচাটো দি পেলাই এটা ৰাস্তা আহে য'ৰ পৰা মোৰ ইনকামৰ পথ মুকলি হয় সেইটো ভাবি পেলাই এই দোকানখন খুলিলোঁ চাহৰ লগত আৰু কি কি তুমি বিক্ৰী কৰা সন্ধিয়া হ'লে ঘুগুনি আলু চপ পকৰি তাৰপিছত মমো সেইবোৰ বিক্ৰী হয় তুমি কলেজলৈ যোৱা তাৰপিছত আকৌ আৰু কি কি কৰা কেনেকৈ দোকানখন চলাইছা পুৱা ধৰক ৰাতিপুৱা আমাৰ মোৰ মেজৰ আছে যিহেতুকে অসমীয়াত মেজৰ আমাৰ মেজৰ ক্লাছবিলাক প্ৰায় 9 বজাতে থাকে 9 বজাত উঠি পেলাই মই কলেজ যাওঁগৈ কলেজলৈ যোৱাৰ পাছত তাৰপৰা আহি অকণ সময় যিটো মই পাওঁ কেতিয়াবা আমাৰ ক্লাছ 12 শেষ হৈ যায় কেতিয়াবা প্ৰত্যেকদিনা বেলেগ বেলেগ হয় ক্লাছ শেষ হোৱাৰ যিমান সময়তে শেষ হয় মই দোকানলৈ আহোঁ আহি দোকানৰ পৰা আকৌ 3 বজাত মই ক্লাছ কৰাবলৈ গুচি যাওঁ ক্লাছ কৰিব মই কম্পিউটাৰ স্কুল এখনত কৰোঁ কম্পিউটাৰ শিকাওঁ তালৈ যাওঁ তাত ক্লাছ কৰাই তাৰপাছত প্ৰথমকেইদিন যেতিয়া দোকান নতুনতে খুলিছিলোঁ খুলোঁতে মই টিউচন মোৰ আগতে আছিলে মই টিউচনখিনি তেতিয়া এৰি দিলোঁ বহুতখিনি সমস্যা দিগদাৰ হয় ৰাতি দোকানখনতো থাকিব লাগে তেতিয়া প্ৰথম
প্ৰথম যেতিয়া খোলা হৈছিল তাৰ পাছত এতিয়া মায়ে অকলে চলাব পৰা হোৱাৰ পাছত মই টিউচন আকৌ ললোঁ এতিয়া ৰাতি সন্ধিয়া মই আহিব নোৱাৰোঁ আগতে সন্ধিয়া মাৰ লগতে আছিলোঁ এতিয়া মই টিউচনতে 9:30-9:00 বজালৈকে টিউচনতে থাকিবলগা হয় কষ্ট হয় সকলোবোৰ কামৰ মাজত আকৌ দোকানখন চলাবলগীয়া কষ্ট কেনেকুৱা হৈ আছে কষ্টটো বহুতখিনিয়ে হয় কাৰণ মানে পঢ়িবলৈ টাইমটো নোহোৱাৰ নিচিনা হৈ যায় বহুতখিনি কষ্ট হয় কিন্তু উপায় নাই যিহেতুকে কষ্ট কৰিলেহে ফলটো পাম সেইবুলি ভাবি পেলাই কষ্ট ধৰক ঘৰত বহি থাকিলে কষ্টটোৰ কথা ভাবি ঘৰত বহি থাকিলেওতো নহ'ব সেইবাবে কষ্টখিনি কৰোঁ আৰু নিশ্চয়কৈ এইগৰাকী হৈছে হেমাপুৰা বিশ্বাস তেওঁ পঢ়া শুনাৰ লগতে কম্পিউটাৰ শিক্ষানুষ্ঠানত আৰু শিক্ষকতাও কৰি আছে টিউচনো কৰায় ঘৰত তাৰ সময়তে মাজে সময়ে আহি এই দোকানত আহি মাতৃক সহায় কৰে আৰু এই দোকানখন এনেদৰে চলাই নিছে আৰু বিগত বৰ্ষৰ অক্টোবৰ মাহৰ পৰাই দোকানখন তেওঁলোকে আৰম্ভ কৰিছিল আৰু এই যি এই ঠাই আছে জখলাম এই ঠাই তেওঁলোকে এই মাতৃকণ ভাড়াত লৈছে মাহেকীয়া ভাড়া লৈছে মাতৃক ভাড়াত লৈ এই দোকানখন ইয়াত দি তেওঁলোকে এই ব্যৱসায় চলাই গৈছে আৰু তেওঁলোকে উপাৰ্জনৰ পথ মুকলি কৰিছে মাতৃও সমান্তৰালভাৱে দোকানত থাকে আৰু লগতে হেমবাবাও দোকানখন চলাবলৈ যিকোনো মুহূৰ্ততে ওলাই আহে আৰু এনেদৰে দেখা গৈছে এই যি বাতৰি আমি যোৱা 9 জুন তাৰিখে News18ত সম্প্ৰচাৰ কৰিছিলোঁ তাৰপিছতে মুখ্যমন্ত্ৰীয়ে এই যুৱতীগৰাকীৰ কৰ্মক প্ৰশংসা কৰি সামাজিক মাধ্যমত পোষ্ট দিছিল আৰু তাৰপিছতে ক্ৰমান্বয়ে দেখা গৈছে এই যুৱতীগৰাকী এই বিশেষভাৱে চৰ্চিত হৈ পৰিছে সকলোৱে এই যুৱতীগৰাকী এই চাহ দোকানলৈ আহিছে তেওঁলোকে চাহ খাইছে চাহৰ জুতি লৈছে মন্ত্ৰী কেশৱ মহন্তও আহিছে স্থানীয় মহকুমা প্ৰশাসন আহিছে জিলা প্ৰশাসন আহিছে বিভিন্নজন তেওঁ এই কৰ্মক উৎসাহ জনাবলৈ অহা দেখা গৈছে আৰু শেহতীয়াকৈ গম পোৱা গৈছে এটা খবৰ যে 2 এদিনতে মুখ্যমন্ত্ৰী আহিব আৰু হেমবাবাক লগ কৰিব আৰু তাৰপিছতে দেখা গৈছে এক উৎফুল্লিত হৈছে যুৱতীগৰাকীৰ লগতে ইয়াৰ ৰাইজো উৎফুল্লিত যে এগৰাকী যুৱতী কৰ্মক উৎসাহ জনাবলৈ স্বয়ং মুখ্যমন্ত্ৰী ইয়ালৈ আহিব আৰু এই বতৰাই এতিয়া সকলোকে উৎসাহিত কৰিছে